আইফোন কিমান আছে এটো iPhone 14 Pro Max আচ্ছা অকমান দেখাই দিও অৰিজিনাল ডিসপ্লে লগাই আছে আইফোন 14 Pro Max আচ্ছা ডিসপ্লে কি হৈছিলে এটো ডিসপ্লে টোটালি ড্যামেজ হৈ গৈছিল ডিসপ্লে ড্যামেজ হৈ গৈছিলে Totally damage. আচ্ছা এতিয়া আপনি নতুনকে লগাইছে নাকি নতুন লগাইছো আচ্ছা মানে অরিজিনাল ডিসপ্লে নাকি অরিজিনাল ডিসপ্লে 100% অরিজিনাল অরিজিনাল 100% উইথ বিল দিব নাই উইথ বিল দিম আচ্ছা কি অরিজিনাল ডিসপ্লে প্রাইস কিমান এনে এটো তো ইনে 45000 এর ভিতর হ'ব সবতে আপুনি মার্কেট হুদি আহক আচ্ছা। এটা মাত্ৰ 28000 হা 28000 28000 এটো কেনেকে পসিবল আপনি কেনেকে আধা দিব ডাইরেক্ট মই ইম্পোর্ট কৰো এটো আচ্ছা ডাইরেক্ট আজি 10 বছৰ হৈ গল কাম কৰি আছো ইয়াত হয়, হয়। ডাইরেক্ট ইম্পোর্ট কৰা হয় ওল আইফোন বুলিয়ে নহয় সকলো মডেলৰ তেনেকুৱাই হ'বনে সকলো মডেলৰ সব আচ্ছা যিকোনো মোবাইল আপোনালোকৰ ৰিপেয়াৰ কৰিব আছে তেওঁলোকে আসলে আল্টিমেট কম ৰেটত কৰিব